যদি আপুনি এজন ব্যৱসায়ী হয় বা আপুনি কোনো কৰ্মৰ মাধ্যমত ধন আহৰণ কৰিছে, তেতিয়াহ'লে আপুনি কিছু প্ৰক্ৰিয়া, কিছু উপায় বা কিছু ধৰ্মীয় তত্ত্ব জনাটো অতি প্ৰয়োজন। তেতিয়াহে আপুনি দীৰ্ঘ সময়ৰ কাৰণে সেই অৱস্থাটো আপুনি ধৰি ৰাখিব পাৰিব বা ধনী হৈ থাকিব পাৰিব বা লক্ষ্মী আপোনাৰ ঘৰত বাসস্থান হ'ব। লক্ষ্মী তাতে স্থান লয় য'ত লেনদেন হয়, য'ত ব্যৱসায় হয়, য'ত বিনিময় হয়। লক্ষ্মীক কোৱা যায় চঞ্চলা বুলি। লক্ষ্মীৰ স্থান স্থায়ী ক'তোৱে নহয়। গতিকে লক্ষ্মীক যেতিয়ালৈকে আপুনি লেনদেন নকৰিব, লক্ষ্মীক যেতিয়া আপুনি যেতিয়া নিদিব আৰু তাৰ বিনিময়ত কিবা নল'ব, তেতিয়ালৈকে আপোনাৰ লক্ষ্মী স্থায়ী নহয় বুলি কোৱা যায়। গতিকে আমি যিকোনো ধৰ্মীয় কাৰ্য বা যিকোনো আমাৰ যি প্ৰক্ৰিয়া, যিবিলাক আমি কৰ্ম কৰোঁ, সেই কৰ্মত আমি শুভ লাভ লিখোঁ, শুভ লাভ লিখোঁ। অৰ্থাৎ লাভ আমাৰ শুভ হ'ব লাগে, শুভ কৰ্মৰ মাধ্যমত লাভ হ'ব লাগে বুলি আমি কওঁ। গতিকে লক্ষ্মী তাতেই দীৰ্ঘস্থায়ী হয় য'ত নেকি শুভ কৰ্ম হয়। লগতে আমি নামৰ আগত শ্ৰী লিখোঁ, শ্ৰীমান, শ্ৰীমতী লিখোঁ। অৰ্থাৎ আমি আমাকো এক প্ৰডাক্ট বুলি বা এক প্ৰকাৰ দ্ৰব্য বুলি আমি জ্ঞান কৰোঁ বা এক ধৰণৰ বিক্ৰী লেনদেনৰ সামগ্ৰী বুলিয়ে জ্ঞান কৰোঁ। তাৰ কাৰণে আমি শ্ৰী ৰাখোঁ আৰু আমাৰ যি কোৱালিটি, আমাৰ যি টেলেণ্ট, আমাৰ যি আমাৰ জ্ঞান, তাক আমি যি ধৰণে সমাজৰ মাজত বিলাই দিওঁ, বিনিময়ত আমি কিবা পাওঁ। সেইকাৰণে আমাৰ নামৰ আগত শ্ৰী ব্যৱহাৰ কৰা যায় আৰু ঘৰৰ বহুত লোকৰ প্ৰৱেশদ্বাৰতো শ্ৰী লিখে, ব্যৱসায়ত শ্ৰী লিখা দেখা যায়। লক্ষ্মীৰ স্থায়ী বাসিন্দা, স্থায়ী স্থান বুলি বিষ্ণুক কোৱা যায় আৰু বিষ্ণুৰ ভৰিতহে বা বিষ্ণুৰ ভৰিৰ অংশতহে লক্ষ্মীৰ স্থান বুলি কোৱা যায়। অৰ্থাৎ আপুনি যেতিয়া বিষ্ণুৰ দৰে আপুনি শান্তিময় অৱস্থাত বা আপুনি শুদ্ধ অৱস্থাত যিকোনো কৰ্ম, যিকোনো চিন্তা, যিকোনো কাম কৰিব, তেতিয়া লক্ষ্মী আপোনাৰ ভৰিত থাকিব বুলি কোৱা যায়। আপুনি য'তে স্থান দিব ততে যদি আপুনি খোজ দিব ততে আপুনি লক্ষ্মীৰ আপোনাৰ ঘৰলৈ আগমন ঘটিব বা আপুনি লক্ষ্মীক প্ৰাপ্তি কৰিব বুলি কোৱা যায়। সেইটো তেতিয়াহে সম্ভৱ যেতিয়া আপুনি সেই পৰ্যায়ৰ নিজকে কৰিবলৈ প্ৰয়াস কৰিব। অৰ্থাৎ শুদ্ধ, শুভ আপুনি কৰিবলৈ প্ৰয়াস কৰিব। আপোনাৰ ব্যৱসায় হওক বা আপোনাৰ ঘৰ পৰিচালনা কৰাৰ ক্ষেত্ৰত বা যিকোনো আপুনি কৰ্ম কৰি, চাকৰি কৰিব পাৰে, যিকোনো কৰ্ম যেতিয়া আপুনি শুদ্ধ ৰূপত কৰিব, শুদ্ধ বিচাৰ কৰি কৰিব, তেতিয়া আপোনাৰ লক্ষ্মী আগমন বা লক্ষ্মী আপোনাৰ যিকোনো কৰ্মত আপুনি লাভ কৰিব বুলি কোৱা যায়। গতিকে সেইকাৰণে লক্ষ্মীৰ স্থান তাতেই য'ত শুদ্ধ থাকে, য'ত স্থায়ী শান্তি থাকে, তাতেই লক্ষ্মীৰ আগমন হয় বুলি কোৱা যায়। য'ত লক্ষ্মীক ধৰি ৰাখিব বিচাৰে, বান্ধি ৰাখিব বিচাৰে, তাত অলক্ষ্মীৰ আগমন ঘটে। লক্ষ্মীক ধৰি ৰখাটো, বান্ধি ৰখাটো উচিত নহয়, তাত অলক্ষ্মীৰ আগমন ঘটে। আৰু অলক্ষ্মী হৈছে লক্ষ্মীৰ জ্যেষ্ঠা ভগ্নী। লক্ষ্মীক আপুনি কেতিয়া ধৰি ৰাখিব নোৱাৰে, বান্ধি ৰাখিব নোৱাৰে। আপুনি এই হাতে লক্ষ্মীক দিব লাগিব, এই হাতে ল'ব লাগিব। তো অলক্ষ্মী যেতিয়া আপোনাৰ ঘৰত প্ৰৱেশ কৰে, তাত আপোনাৰ বিভিন্ন ধৰণৰ অশান্তি বিৰাজমান হ'ব, আপোনাৰ বিভিন্ন কোৰ্ট কাছাৰী ইছ্যুবিলাক চলিব বা আপোনাৰ যিবিলাক অশুভ ঘৰখনত বিভিন্ন ঘটনাই ঘটি থাকিব বুলি কোৱা যায়। সেইকাৰণে লক্ষ্মীক ধৰি ৰখাটো উচিত নহয় বুলি কোৱা যায়। লক্ষ্মীক সদায় ব্যৱহাৰ কৰাটো উচিত বা উপভোগ কৰাটো উচিত বুলি কোৱা যায়। ইয়াৰ উপৰিও লক্ষ্মী যদি আপুনি প্ৰাপ্তি কৰিব বিচাৰিছে, তেতিয়াহ'লে আপুনি নিজকে প্ৰয়াস কৰিব লাগিব যাতে শুভ কৰ্ম কৰে, শুভ চিন্তা কৰে, শুভ কাৰ্যৰে আপোনাৰ জীৱনটো আগবঢ়াই লৈ যায়। নহ'লে যদি আপুনি অপকৰ্ম কৰে, অপচিন্তা কৰে, বেয়া চিন্তা কৰে, তেতিয়া লক্ষ্মী আপোনাৰ তাত আগমন ঘটিলেও অলক্ষ্মীয়ে কিন্তু আপোনাক যিকোনো সময়তে ধ্বংস কৰিব পাৰে। সেইকাৰণে বেহা বেপাৰ আমি শুদ্ধ ৰূপত কৰাটো প্ৰয়োজন। বেহা বেপাৰত আমি শুভ লাভ বুলি কোৱা যায়। আপুনি দগা পাল্লাই হওক বা আপোনাৰ দোকানেই হওক, সকলোতে এইখন লিখা যায়। অৰ্থাৎ আপুনি শুভ কৰ্ম কৰিলেহে আপোনাৰ শুভ লাভ হ'ব। অসৎ কৰ্ম কৰিব, অসৎ পইচা আহিব, অসৎ ধন আহিব আৰু সকলো আপোনাৰ একেদিনাই নিশেষ হৈ যাব। গতিকে লক্ষ্মী বেহা বেপাৰতে হওক বা আপোনাৰ জীৱনটো পৰিচালনা কৰাৰ ক্ষেত্ৰতে হওক বা প্ৰতিটো কৰ্মতে আপুনি আপোনাক শুদ্ধ ৰূপত ৰাখিলেহে
লক্ষ্মীৰ চিৰস্থায়ী ৰূপ আপুনি দেখিবলৈ পোৱা যাব। এয়া ধৰ্মতত্ত্ব বা আমাৰ যিবিলাক ধৰ্মৰ লগত জড়িত বিষয় সেইবিলাকে তাকে কয়।